গোস্বামী আৰু নিপন গোস্বামী কালিৰ পৰা জ্যোতি চিত্ৰবনত ৰখা হৈছে আৰু সেই নিশ্বাস ত্যাগ কৰাৰ পাছতেই জ্যোতি চিত্ৰবনত অনা হৈছিল আৰু জ্যোতি চিত্ৰবনত এতিয়া দেখা পোৱা গৈছে তেখেতক সেই শ্ৰদ্ধা জনাই আছে অনুৰাগীসকলে আৰু আমি এই মুহূৰ্তত উপস্থিত আছোঁ জ্যোতি চিত্ৰবনত আৰু জ্যোতি চিত্ৰবনৰ পৰিৱেশ আমি এই মুহূৰ্তত দেখুৱাব বিচাৰিছোঁ কালিৰ দিনটোত কিয়নো নেম কেয়াৰ হস্পিটেলত মৃত্যু হৈছে এজন বলিষ্ঠ অভিনেতা আৰু আমি ভিতৰ ভাগৰ পৰিৱেশ দেখুৱাব বিচাৰিছোঁ এতিয়াও দেখা পোৱা গৈছে সেই শ্ৰদ্ধা জ্ঞাপন কৰি থকা হৈছে আৰু এয়া নিপন গোস্বামীৰ নশ্বৰ দেহ আৰু কিছু সময়ৰ পাছতে নিপন গোস্বামীৰ নশ্বৰ দেহ লৈ যোৱা হ'ব কলাক্ষেত্ৰলৈ আৰু সেই শ্ৰদ্ধা জ্ঞাপন কৰিবলৈ এনেদৰে অনুৰাগীসকল আহিছে আৰু আমি সেই দৃশ্যাংশ দেখুৱাইছোঁ ভিডিঅ' জাৰ্নেলিষ্ট দেখুৱাইছে সমগ্ৰ দৃশ্যাংশ নিতুলে এনেদৰে এতিয়া সেই নিশ্বাস ত্যাগ কৰাৰ পাছত সেই শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে তেখেতে কেইবাখনো ভুল ছবিত অভিনয় কৰিছিলে সেই কথা পুনৰ কোৱাৰ প্ৰয়োজন নাই 50খনতকৈ অধিক ভুল ছবিত তেখেতে অভিনয় কৰিছে এয়া হৈছে নিপন দাৰ নশ্বৰ দেহ নিপন দাৰ নশ্বৰ দেহৰ সন্মুখত এতিয়া দেখা পোৱা গৈছে অনুৰাগীসকলে এনেদৰে সেই শ্ৰদ্ধা জ্ঞাপন কৰিছে ভিডিঅ' জাৰ্নেলিষ্ট নিতুল আছে নিতুলে দেখুৱাব কিয়নো তেখেতে 50খনতকৈ অধিক ভুল ছবিত অভিনয় কৰিছিলে আৰু কালিৰ দিনটোত সকলোকে কোনোৱাই তেখেতে আমাৰ মাজৰ পৰা গুচি গৈছিলে আৰু আজিৰ দিনটোত দেখা পোৱা গৈছে জ্যোতি চিত্ৰবনত এনেদৰে পুৱাৰ ভাগৰ পৰা সেই শ্ৰদ্ধা জ্ঞাপন কৰিবলৈ অনুৰাগীসকল তথা অভিনয় জগতৰ লগত জড়িত থকা ব্যক্তিসকল আহি উপস্থিত হৈছেহি কিয়নো কিছু সময়ৰ পাছতে তেখেতক লৈ যাব কিছু সময়ৰ পাছতে তেখেতক লৈ যোৱা হ'ব আৰু তাৰ পাছতেই কলাক্ষেত্ৰত যাব আৰু নশ্বৰ দেহ লৈ যোৱা হ'ব কলাক্ষেত্ৰলৈ আৰু ভিডিঅ' জাৰ্নেলিষ্ট সম্পৰ্ক দৃশ্যাংশ দেখুওৱা হৈছে এনেদৰে এতিয়া দেখা পোৱা গৈছে অনুৰাগীসকলে সেই শ্ৰদ্ধা জ্ঞাপন কৰিছে আৰু আমি তেখেতসকলৰ পৰাও জানিবলৈ চেষ্টা কৰিম 50খনতকৈ অধিক ভুল ছবিত অভিনয় কৰিছিলে এইজন অভিনেতাই আৰু অৱশেষত এতিয়া এনেদৰে সেই শ্ৰদ্ধা জ্ঞাপন কৰিবলৈ আহি উপস্থিত আছে আৰু তেখেতসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম কিয়নো 50খনতকৈ অধিক ভুল ছবি তেখেতসকলে অভিনয় কৰিছিলে তেখেতসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম কালি হয় মই তেখেতক বহুত আগৰ পৰা পাইছিলোঁ মই আৰম্ভণিতে এখন মই চিৰিয়েল কৰিছিলোঁ বাৰেবৰণীয়া বুলি দূৰদৰ্শনৰ তাত তেখেত অভিনয় কৰিছিলে এই কথাখিনি মোৰ মনত পৰিছেগৈ আৰু তাৰ মাজতে তেওঁৰ অভিনয়বিলাকতো আমি আগৰ পৰা চাই আছোঁ তেওঁ নিপন্দা বুলি জানো কিন্তু মাজত মই পাই গ'লোঁ মই ছবি লাইনত অহাৰ কাৰণে মই নিজেও মোৰ ছবিত মানে ছবিৰ মৌৰটো তেওঁ কৰি দিছে শ্বহীদ কমলা মিৰি এখন তাৰপিছত আৰু কিছুদিনৰ আগতে মানে আগৰ কেইবছৰমানৰ আগত তেখেতে ইয়াতে জ্যোতি চিত্ৰবনত তেওঁ চেয়াৰমেন হৈ আছিলে মই গভৰ্ণিং বডিৰ মোকো নমিনেট কৰাৰ কাৰণে মই আহিছিলোঁ আমি একেলগে মিটিং কৰিছোঁ মিটিং কৰাৰ পাছত আমাৰ যিটো জ্যোতি চিত্ৰবনৰ বাইল এই বাইলখিনি মডিফিকেশ্যন কৰাৰ কাৰণে তেওঁ অনুমোদন কৰিছিলে এই কথাখিনিকে মোৰ মনত আহিছে তেখেতো যিহেতু কালিৰ দিনটো হেৰাই গৈছে 50খনতকৈ অধিক ভুল ছবি তেখেতে অভিনয় কৰাৰ লগতে আমাৰ মাজত অধিক হেৰাই গৈছে এইটো এটা এটা কেৰেক্টাৰ হেৰাই গ'ল বুলি ক'ব লাগিব অসমৰ এটা মানে অভিনয় কৰিব পৰা এটা কেৰেক্টাৰ হেৰাই গ'ল তেওঁ যিটো নেকি যেনেকৈ তেওঁ অভিনয় ফুটাই তুলিব পাৰিছিলে এইটো মানে তেনেকৈ কৰিব পৰা দ্বিতীয়জন নাই বুলি ক'ব লাগিব মানে এতিয়া বাৰু শ্ৰদ্ধা জ্ঞাপন কৰি আছে ভিডিঅ' জাৰ্নেলিষ্ট নিতুলে সমগ্ৰ দৃশ্যাংশ দেখুৱাইছে এনেদৰে এতিয়া জ্যোতি চিত্ৰবনত পোৱাৰ ভাগৰ পৰা আহিছে তেখেতসকল অনুৰাগীসকলৰ লগতে অভিনয়সকলৰ লগত জড়িত থকা ব্যক্তিসকল আৰু কিয়নো নিপন দা আমাৰ মাজৰ পৰা কালিৰ দিনটোত সকলোকে কোনোৱাই গুচি গৈছে আৰু অনুৰাগীসকল হয় অসমীয়া মহিৰুহৰ মহাপ্ৰয়াণ অসমীয়া চলচ্চিত্ৰ জীৱন জগত আৰু সাংস্কৃতিক জগতখনৰ অপূৰণীয় ক্ষতি তেখেতে সংগ্ৰাম বোলছবিখনৰ পৰা ডক্টৰ বেজবৰুৱাৰ পৰা আৰম্ভ কৰি মৃত্যুৰ আগলৈকে অভিনয় কৰি গ'ল আৰু তেখেতৰ যিখিনি আদৰ্শ যিখিনি তেখেতৰ বলিষ্ঠ অভিনয় সেইখিনি অসমবাসীয়ে পাহৰিব নোৱাৰে আৰু অতি নিয়মানুৱৰ্তিতা অতি সৰল মনৰ এই শিল্পীজনৰ আত্মাই চিৰশান্তি লাভ কৰক আমি লেখিকা সংস্থা অসমৰ পৰিয়ালৰ ফালৰ পৰা তেখেতৰ প্ৰতি আমি গভীৰ শ্ৰদ্ধাঞ্জলি জনাইছোঁ আমাৰ সভানেত্ৰী মহোদয়া মৃদুলা শৰ্মা বাইদেউ আমাক ইয়াত পঠাইছে আমি তেখেত সেই শিল্পীজনৰ প্ৰতি আমি গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ তেখেতৰ আত্মাই চিৰশান্তি লাভ কৰক আৰু নতুন প্ৰজন্মৰ বাবে তেওঁৰ আদৰ্শখিনি পাঠেয় হৈ ৰওক
অনুৰাগী সকল ভাগি পৰিছে, কিয়নো তেখেতে বটবৃক্ষ হিচাপে আছিলে। আৰু জ্যোতিষ বনৰ সমগ্ৰ পৰিৱেশ দেখুৱাব বিচাৰিছোঁ। নিতুলে সমগ্ৰ দৃশ্যাংশ দেখুৱাইছে, এনেদৰে এতিয়া পুৱাৰ ভাগত আহিছে ইজনৰ পাছত সিজনকৈ লোক। তেখেতে কালিৰ দিনটোত যিহেতু লেমকেয়াৰ হস্পিটেলত মৃত্যু কৰিছে। আৰু অভিনয় জগতৰ লগত জড়িত থকা ব্যক্তিসকল আহিছে, তেখেতসকলৰ পৰাও জানিবলৈ চেষ্টা কৰিম, কিয়নো কালিৰ দিনটো তেখেতে আমাক কোনোৱাই গুচি গৈছে। আৰু ভিডিঅ'জনে নিতুলে সমগ্ৰ দৃশ্যাংশ দেখুৱাই আছে, আৰু তেখেতসকলৰ পৰাও জানিবলৈ চেষ্টা কৰিম, কিয়নো আমাক কোনোৱাই তেখেতসকলে গুচি গৈছে। সমগ্ৰ দৃশ্যাংশ ভিডিঅ'জন দিছে, দেখুৱাই আছে, এনেদৰে দেখা পোৱা গৈছে। কিয়নো কেইবাখনো ভুল ছবিত অভিনয় কৰিছিলে এজন প্ৰবীণ অভিনেতাই। আৰু অৱশেষত তেখেতে আমাক কৰোৱাই অৱশেষত সেই নিশ্বাস ত্যাগ কৰিলে। আৰু আজিৰ দিনটোতো দেখা পোৱা গৈছে জ্যোতিষ চিত্ৰপথত এনেদৰে অনুৰাগীসকলৰ ভিৰ হৈছে। আৰু তেখেতসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম, যিহেতু আপুনি এনেকুৱা মানুহ কম আছে, ইমান ভাল লাগিছিল তেখেত, ইমান চিনেমা পাইছোঁ, ইমান ভাল অভিনয়, একদম কালি মই খুব বেয়া লাগি আছে মনটো, মোৰ লাগে মাজে যাবই লাগিব, একদম যি ভগৱান আছে তেখেত গুচি গ'ল, এখন গ'ল একদম প্ৰায় হেৰি হৈ গৈছে আৰু, খুব ভাল মানুহ আছিল, আত্মা শান্তি ভগৱান ভাল কৰক, খুব বেয়া লাগে। তেখেতে আমাৰ মাজত অভিনয়ৰ জৰিয়তে সকলোকে চিনাকি দিছিলে এইজন ব্যক্তিয়ে। আৰু অৱশেষত তেখেতে এনেদৰে আমাক কোনোৱাই তেওঁ গুচি গৈছে, সকলোকে কোনোৱাই পেলাই এইজন অভিনেতা গুচি গৈছে। আৰু তাৰ পাছতে এতিয়া এনেদৰে শোকাকুল পৰিৱেশে বিৰাজ কৰিছে। কালি নিশাৰ ভাগলৈকে শেষ শ্ৰদ্ধা জ্ঞাপন কৰিবলৈ তেখেতৰ অনুৰাগীৰ লগতে শিল সমাজ ওলাই আহিছিলে। আৰু আজিৰ দিনটো পুৱাৰ ভাগৰ পৰা এনেদৰে দেখা পোৱা গৈছে তেখেতৰ যিসকল অনুৰাগী আছে, অনুৰাগীসকলে এনেদৰে সেই শ্ৰদ্ধা জ্ঞাপন কৰি আছে। এনেদৰে দেখা পোৱা গৈছে তেখেতৰ সেই শ্ৰদ্ধা জ্ঞাপন কৰিছে। ক'বলৈতো একো নাই, আমি সকলোৱে কান্দিছোঁ তেওঁৰ মৃত্যুৰ প্ৰায় ছমাহ মানে আগৰবাৰ তেখেত যেতিয়া হস্পিটেললৈ আহিছিল তাৰ আগতেই মই তেখেতক এবাৰ দেখা কৰিছিলোঁ। মোৰ এখন গ্ৰন্থত, নাটকৰ গ্ৰন্থত, মঞ্চ ইতিহাসৰ গ্ৰন্থত তেখেতে ভূমিকা লিখি দিছিল। আৰু মোৰ মানে তেখেতৰ পিতৃৰ সৈতেই আছিল মোৰ বেছি সান্নিধ্য। আৰু মঞ্চ কোঁৱৰ চন্দ্ৰধৰ গোস্বামী মানে উপযুক্ত পিতৃৰ উপযুক্ত সন্তান আছিল। কলিবাৰীৰ সেই সাংস্কৃতিক জগতৰ পৰা সৰুৰে পৰা অভিনয় কৰি অভিনেতা হৈ তেওঁ যিধৰণে তেতিয়াৰ পৰাই জনপ্ৰিয়তা আৰ্জিছিল সকলোৰে সৈতে, এইটো এটা অভূতপূৰ্ব। আমাৰ পূৰ্বসূৰীৰ চামটো, সাংস্কৃতিক জগতৰ পূৰ্বপুৰুষ সিংহপুৰুষসকল গুচি যোৱাৰ পিছত হয়তো নিপন গোস্বামীয়ে আমাৰ এই সাংস্কৃতিক জগতৰ উপযুক্ত উত্তৰসূৰী হিচাপে এই জগতখনক নেতৃত্ব দিছিল। অতি বিনয়ী, ভদ্ৰ, নিয়মানুৱৰ্তী আৰু সাংস্কৃতিক জগতত এটা আলোড়ন সৃষ্টি কৰিব পৰাকৈ তেওঁ যি নেতৃত্ব বহন কৰিছিল সেইটো অভূতপূৰ্ব। ডক্টৰ বেজবৰুৱাৰ পৰাই তেওঁৰ জনপ্ৰিয়তাটো যেনেধৰণে আগবাঢ়ি আহিছিল, সম্পূৰ্ণ নিজৰ কৃতিত্বেৰে সেই ধাৰাবাহিকতাটো তেওঁ শেষ জীৱনলৈকে ৰক্ষা কৰিছিল। শেষ সময়ত তেওঁ চিৰিয়েলবিলাকত ব্যস্ত হৈছিল আৰু সেই সময়ৰ পৰাই তেওঁৰ অলপ অসুখো আৰম্ভ হৈছিল। গতিকে আজি সাংস্কৃতিক জগতখনত তেওঁৰ অভাৱত আমাৰ বহুখিনি ক্ষতি হ'ল। মই আশা কৰোঁ যে নতুন প্ৰজন্মই তেওঁৰ যিটো জীৱনৰ আদৰ্শ, সাংস্কৃতিক জীৱনত তেওঁ যিধৰণে কাম কৰি গ'ল সেই আদৰ্শৰে অনুপ্ৰেৰণা লাভ কৰিব। এনেদৰে এতিয়া তেখেতক হেৰুৱাই মৰ্মাহত হৈছে। আৰু তাৰ পাছতে
দেখা পাওয়া গেছে জ্যোতি চিত্রপটরে ইজনের পছন্দ সিজন করে লোক আছে তখেতে কেবল মূল ছবি জগতের জড়িত নয় তখেতে মঞ্চ জগতের জড়িত আসে ভাইবমন থিয়েটারও অভিনয় করেছিল এজন প্রবীণ অভিনেতায় কহিনুর আবাহন হেঙুল আর শকুন্তলা থিয়েটার অভিনয় করেছিল ভাইবমানর সুখ্যাত নাট্যকার নাট্য সম্রাট প্রফুল্ল বরা নাট্যরূপ অসীমত যার হেরাল সীমা আর সেই নাটকখনতে চন্দনের রূপ অভিনয় করেছিল এইজন ব্যক্তিয়ে কেবল যে মূল ছবি জগতের জড়িত নয় তখেতে মঞ্চ জগতের শেহতীয়াকৈ সিনেমাসমূহতো তখেতে অভিনয় করেছিল তখেতক হেরুয়াই এটা মর্মাহত হয়েছে অভিনয় জগতের জড়িত লোকসকলের বিভিন্ন লোক কেনো তখেতে কালির দিন শেষ নিঃশ্বাস ত্যাগ করেছিল নিমকেয়ার হসপিটালত আর নিমকেয়ার হসপিটালের তখেতক পুনে পুনে জ্যোতি চিত্রবনলৈ লৈ অহা হয়েছিল আর জ্যোতি চিত্রবনত নিশার ভাগলৈকে সেই শ্রদ্ধা জ্ঞাপন করে থাকা হয়েছিল আর আজি জ্যোতি চিত্রবনের কলাক্ষেত্রলৈ লৈ যাওয়া হব এইগুলি প্রবীণ নেতার নশ্বরদেহ আর এটা শোকাকুল পরিবেশে বিরাজ করেছে পুয়ার ভাগরপরা তখেতক সেই শ্রদ্ধা জ্ঞাপন করবলে এনেদরে অনুরাগী সকল অহা পরিলক্ষিত হয়েছে।